নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে খবৰ মহানগৰ আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ গুৱাহাটী গণেশগুৰি ৰিক্ৰাম হত্যাকাণ্ডৰ অভিযুক্ত আৰক্ষীৰ জাল গুৱাহাটীত সংঘটিত হোৱা গণেশগুৰিৰ ইক্ৰাম হত্যাকাণ্ডৰ অভিযুক্ত আৰক্ষীৰ জালত পৰিছে বিপুল দাস নামৰ যুৱকজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আনহাতে গৌতম বসুমতাৰী বৰ্তমানেও পলাতক হৈ আছে সোমবাৰে নিশা গণেশগুৰিত দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছিল ইক্ৰামক আৰু এই ঘটনাৰ পিছতে ইক্ৰাম যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটে মঙলবাৰে দিনৰ 3 বজাত দিছপুৰ পলিক্লিনিকত মৃত্যু খাপতিছিল ইক্ৰামে সামান্য কথাতে কাজিয়াৰ সূত্ৰপাত ঘটিছিল বন্ধু আৰু বন্ধুৰ মাজত যাৰ পৰিণতিত মূৰত প্ৰচণ্ড আঘাত কৰিছিল ইক্ৰামক আৰু এতিয়া বিপুল দাসক আৰক্ষীয়ে ইতিমধ্যে জালত পেলাইছে কিন্তু গৌতম বসুমতাৰী নামৰ আন এজন বৰ্তমান পলাতক অৱস্থাত আছে গুৱাহাটীৰ গণেশগুৰিৰ ইক্ৰাম হত্যাকাণ্ডৰ অভিযুক্ত আৰক্ষীৰ জালত পৰিছে বিপুল দাস নামৰ এজনক গ্ৰেপ্তাৰ কৰা হৈছে গৌতম বসুমতাৰী কিন্তু আনজন অভিযুক্ত বৰ্তমানেও পলাতক ইয়াত কোনোবা আৰু জড়িত হৈ আছে নেকি দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছিলে যুৱকজনক আৰু সোমবাৰে নিশা গণেশগুৰিৰ দলবদ্ধভাৱে আক্ৰমণ কৰা হৈছিল ইক্ৰামক মঙলবাৰে দিনৰ 3 বজাত দিছপুৰ পলিক্লিনিকত মৃত্যু ঘটিছিল ইক্ৰামৰ ইক্ৰাম সেই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱস্থাত ই ৰিক্সা লৈ ইক্ৰাম উভতিছিল সেই স্থান এৰিছিল হাস্পতাললৈ গৈছিল আৰু হাস্পতাললৈ লৈ যোৱা হৈছিলে সামান্য কথাতে কাজিয়াৰ সূত্ৰপাত ঘটিছিল আৰু তাৰ পৰিণতি এটা ভয়ংকৰ হত্যাকাণ্ড মূৰত আঘাত কৰা হৈছিল বুলি জনা গৈছে মূৰত প্ৰচণ্ড আঘাত কৰা হৈছিলে ইক্ৰামক বিপুল দাস আৰক্ষীৰ জালত পৰিছে ইতিমধ্যে আৰু আনহাতে আন এজন অভিযুক্ত গৌতম বসুমতাৰী বৰ্তমান নিখোজ হৈ আছে বৰ্তমান পলাতক হৈ আছে আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে পলাতক গৌতম বসুমতাৰীক বিচাৰি আছে আৰক্ষীয়ে কিন্তু এই ঘটনাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ যিহেতু কেইবাজনেও সেই আক্ৰমণৰ ঘটনাত কেইবাজনো জড়িত হৈ থকাৰ এটা তথ্য ওলাইছে স্বাভাৱিকতে আৰু কোনোবা ইয়াত জড়িত হৈ আছে নেকি সেই সন্দৰ্ভত আৰক্ষীৰ অভিযান অব্যাহত আছে আৰক্ষীয়ে তদন্ত কৰি গৈছে এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সতীৰ্থ ভাস্কৰ শইকীয়াৰ সৈতে ভাস্কৰ গুৱাহাটীৰ গণেশগুৰি এটা যথেষ্ট ব্যস্তপূৰ্ণ অঞ্চল এটা তাত এই ধৰণৰ এটা আক্ৰমণৰ ঘটনাৰ সামান্য কথাতে এটা আক্ৰমণৰ ঘটনা ইতিমধ্যে এজন আৰক্ষীৰ জালত পৰিছে বিপুল দাস হয় নিশ্চয়কৈ গীতাশ্ৰী মই বৰ্তমান উপস্থিত আছোঁ যি ঠাইত এই ঘটনাটো সংঘটিত হৈছিল আৰু এটা কথা ক'ব লাগিব যিহেতু সোমবাৰে নিশা এই ঘটনাটো সংঘটিত হৈছিল আৰু মোক সতীৰ্থক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এইখিনি ঠাইতেই যি বিপুল দাস নামৰ যিজন অভিযুক্ত বৰ্তমান আৰক্ষীৰ জালত পৰিছে সেই অভিযুক্তৰ এখন দোকান আছিল আৰু তেওঁ বিৰিয়ানীৰ ব্যৱসায় কৰিছিল আৰু এইখিনি ঠাইতেই তেওঁৰ দোকান আছিল আৰু সোমবাৰে সন্ধিয়া প্ৰায় 9:30 বজাতে এই স্থানতে সেই ঘটনাটো সংঘটিত হৈছিল মই পুনৰবাৰ কৈছোঁ গুৱাহাটী মহানগৰৰ যি এই অঞ্চলটো এটা যথেষ্ট ব্যস্তপূৰ্ণ এলেকা আৰু এই অঞ্চলটো তেনেধৰণৰ ঘটনা হৈ থকা পূৰ্বতে হৈ থকা দেখা পোৱা গৈছিল কিন্তু এটা ব্যতিক্ৰমী ঘটনা বুলি ক'ব লাগিব নিশ্চয়কৈ সেই সোমবাৰে নিশা প্ৰায় 9:30 বজাত যি ঘটনা ঘটিছিল কেইগৰাকীমান বন্ধুৰ মাজত এনেদৰে সংঘাত হৈছিল আৰু সংঘাতৰ ভয়ংকৰ পৰিণতি হোৱা দেখিবলৈ পোৱা গৈছিল যি ইক্ৰাম হুছেইন নামৰ যুৱকজন আছিল ইক্ৰাম হুছেইন নামৰ যুৱকজনে আজি তেওঁ মৃত্যুক আঁকোৱালি ল'ব লগা অৱস্থা হৈছিল আচলতে প্ৰকৃততে ঘটনাটো কি হৈছিল বা এই বিপুল দাস আৰু এই যি গৌতম বসুমতাৰী নামৰ যুৱক দুজন আছিল তেওঁলোক আচলতে কোন হয় বা সবিশেষ তদন্ত ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে আৰু আমি বৰ্তমান সেই স্থানত আছোঁ যি স্থানত সেই ঘটনাটো সংঘটিত হৈছিল যি স্থানতে তেওঁলোকৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল আৰু মোৰ সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আমি বিপুল দাসৰ বিষয়েও কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা সুধিবলৈ যত্ন কৰিম যিহেতু একেলগে তেওঁলোকে এনেদৰে ওচৰ চুবুৰীয়াকৈ তেওঁলোকে এক ব্যৱসায় আৰম্ভ কৰিছিল আৰু আমি যিসকল ওচৰৰ ব্যৱসায়ীসকল আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম আৰু এটা কথা ক'ব লাগিব যিহেতু বিপুল দাসক বৰ্তমান আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আৰু তেওঁক অভিযুক্ত আছিল যিহেতু তেওঁক ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে আৰু কেনেকুৱা ধৰণৰ ঘটনা সেইদিনাখন যিহেতু সোমবাৰে নিশা প্ৰায় 9:30 বজাত ঘটনাটো সংঘটিত হৈছিল প্ৰকৃততে ঘটনাটো কি হৈছিল ঘটনাটো মানে মই সেনেকৈ দখল কৰি আছিলোঁ কাৰণ কিয় তাৰ লাগি আছে আমি ইমান গুৰুত্ব দিয়া নাই আমাৰ দোকানৰ কাষ্টমাৰ লাগি আছে প্ৰথম আমি চাই আছিলোঁ প্ৰথম আমি দোকানত যেতিয়া কাষ্টমাৰ লাগি আছে আমি ইমান গুৰুত্ব দিয়া নাই পৰি যোৱাৰ পিছতহে আমি গম পাইছোঁ সি পৰি গ'ল তাৰপিছত আমি ঘূৰি চাওঁ যে তাই পৰি আছে প্ৰথমে সৰুকৈ তেওঁলোকে কাজিয়া লাগিছিল সৰুকৈ না কিবা তৰ্কা তৰ্কি লাগি আছিল আমি ইমান গুৰুত্ব দিয়া নাই না তাত আমি দোকানৰ কাষ্টমাৰ লাগি আছিল তাৰপিছত যেতিয়া পৰি গ'ল তেতিয়া দেখিলোঁ সি পৰি গ'ল পৰি পিছত কিছুমানে তোলাই দিলে আমি দোকান বন্ধ কৰিব ধৰিছিলোঁ দোকানখন বন্ধ কৰি দিলোঁ বিপুল দাস নামৰ যুৱকজনক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে তাক সোধা পোছা কৰিছে এই ওচৰতে তেওঁ বিৰিয়ানীৰ দোকান দিছিল বুলি যিহেতু ইতিমধ্যে জনা গৈছে বিপুল দাসৰ লগত কেনেকুৱা ধৰণৰ তেওঁ আগৰ কিবা শত্ৰুতা আছিল নেকি আমি নাজানো বিপুল দাসৰ লগত কি আছিলে খালি বিপুল দাসৰ কাষতে দোকানৰ কাষতে আছিলে তেওঁ গৌতম বসুমতাৰী নামৰ যিগৰাকী যুৱক আছিল তেওঁৰ সৈতে তেওঁৰ কিবা
গৌতম দাস আমি চিনি নাপাওঁ নহয় ঢলি পৰিছিল ইকৰাম হুছেইন তেতিয়াহে তেওঁলোকে গম পাইছিলে যে এজন যুৱক ঢলি পৰিছে স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হয় তাত আৰু কোনোবা জড়িত হৈ আছে নেকি দুজন এজন এতিয়া পলাতক এজন আৰক্ষীৰ জালত পৰিছে আৰু কোনোবা থাকিব পাৰে নেকি আৰক্ষীয়ে হয় তদন্ত অব্যাহত ৰাখিছে হয় নিশ্চয়কৈ গীতাশ্ৰী যিহেতু এটা যথেষ্ট ব্যস্ততাপূৰ্ণ এলেকা এই গণেশগুৰি অঞ্চলটো আৰু এই অঞ্চলটোৱে সোমবাৰে নিশা যিহেতু 9:30 বজাত ঘটনাটো সংঘটিত হৈছিল কেইগৰাকীমান বন্ধুৰ মাজত এনেদৰে ঘটনাটো হোৱা পৰিলক্ষিত হৈছিল আৰু তাৰ ফলস্বৰূপে যিগৰাকী ইকৰাম হুছেইন নামৰ যুৱকজন আছিল যুৱকজনে আজি বিয়লি 3 বজাত তেওঁ মৃত্যুক আঁকোৱালি ল'ব লগাৰ অৱস্থাৰো বৰ্তমান দেখিবলৈ পোৱা গৈছে আৰু এটা কথা ক'ব লাগিব যিহেতু এই ঘটনাটোত কেইবাজনো বন্ধু তেওঁলোকে লগ হৈ আছিল বুলি ইতিমধ্যে তেওঁলোকে কৈছে যে ওচৰ চুবুৰীয়া যিসকল ব্যৱসায়ী আছে তেওঁলোকে ইতিমধ্যে কৈছে যে বহুকেইজন লোক তেওঁ ইয়াত একেলগে আছিল যেতিয়া তেওঁলোকে কাজিয়া লাগি আছিল বা প্ৰথম অৱস্থাত কিন্তু তেওঁলোকৰ মাজত তৰ্কাতৰ্কি হৈছিল তৰ্কাতৰ্কিৰ পিছতে কিন্তু ডাঙৰকৈ কাজিয়াৰ সূত্ৰপাত দেখা পোৱা গৈছিল যিহেতু আজি বৰ্তমান যিহেতু দিছপুৰ আৰক্ষীয়ে যি এই অভিযুক্ত বিপুল দাসক কৰায়ত্ব কৰিছে তাৰপিছতে হয়তো গৌতম বসুমতাৰী নামৰ যিগৰাকী অভিযুক্ত আছে তেওঁকো হয়তো কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব কিন্তু তাৰপিছতে আৰু কোন কোন লোক জড়িত হৈ আছিল ইয়াত বা তেনেকুৱা দোকান দি চলি আছিল বুলি জনা গৈছে তাত আচলতে সেই যিডোখৰ স্থান তাত আমি দেখিছোঁ যে তেওঁলোকৰ তাত আৰু কেইখনমান দোকান আছে তেওঁলোকে চিনি পায় নেকি আনজন অভিযুক্ত কোন হয় বা কি ঘটিছিল এইজন যুৱক তাত আগৰে পৰা তাত অহা যোৱা আছিল নেকি হয় নিশ্চয়কৈ আমি কথা পাতিবলৈ যত্ন কৰিম যিহেতু ওচৰ চুবুৰীয়া কেইখনমানো দোকান আছে কেইবাখনো দোকান আছে তেওঁলোকে বহুদিনৰ পৰা এই অঞ্চলত তেওঁলোকে ব্যৱসায় কৰি আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যে তেওঁলোকে এই ইকৰাম হুছেইনক বা আগতে ইয়াত প্ৰত্যক্ষ কৰিছিলনে নাই বা বিপুল বৰ্মনে যিটো ইয়াত দোকান দিয়া বুলি তেওঁলোকে ইতিমধ্যে কৈছে বিপুল দাসৰ যিহেতু এখন ইয়াত বিৰিয়ানীৰ দোকান আছিল আৰু সেই বিৰিয়ানীৰ দোকান দি বিপুল দাসেও জীৱন অতিবাহিত কৰিছিল কিন্তু প্ৰকৃততে ঘটনাটো কিয় হৈছিল কেনেদৰে ঘটনাৰ সূত্ৰপাত হ'ল আমি কথাখিনি জানিবলৈ যত্ন কৰিম মোৰ সতীৰ্থক প্ৰথমে দেখুৱাবলৈ ল'বলৈ অনুৰোধ জনাইছোঁ যে এইখিনি স্থানতে সেই ঘটনাটো সংঘটিত হৈছিল সোমবাৰে নিশা প্ৰায় 9:30 বজাত তেতিয়া প্ৰকৃততে ঘটনাটো কি হৈছিল আৰু যি এই ইকৰাম হুছেইন নামৰ যুৱকজন আছিল ইকৰাম হুছেইনৰ ইয়াত কিবা ব্যৱসায় আছিল নেকি বা কেনেকুৱা ধৰণৰ কাজিয়া ইয়াত কিন্তু নাই কিন্তু কাজিয়াটো মই নাজানো মোৰ কাষ্টমাৰ আছিলে মমো দি আছিলে ইকৰাম হুছেইনক আগতে দেখিছিল নে নাই ইয়াত দেখিছিলোঁ আগতে ই বৰ্তমান আগতে ইয়াতে থকা কৰিছিল ইয়াতে কেতিয়াবা আহে কেতিয়াবা আহি গুচি যায় আৰু এগৰাকী যি গৌতম বসুমতাৰী নামৰ এগৰাকী যুৱক ইয়াত জড়িত হৈ আছে বুলি ইতিমধ্যে আৰক্ষীয়ে কৈছে যে তেওঁ গৌতম বসুমতাৰীক আপোনালোকে চিনি পাইছিল নেকি নাজানো হয় নিশ্চয়কৈ তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁলোকে ইকৰাম হুছেইনক ইয়াতে তেওঁলোকে প্ৰায়ে দেখা সাক্ষাৎ হৈছিল বা ইকৰাম হুছেইন এই অঞ্চললৈ প্ৰায় অহা যোৱা কৰিছিল এই ঠাইলৈ অহা যোৱা কৰিছিল কিন্তু বিপুল দাস আৰু যি ইকৰামৰ মাজত কেনেকুৱা ধৰণে প্ৰথমে তৰ্কাতৰ্কি হৈছিল সেই বিষয়ে তেওঁলোক হয়তো জ্ঞাত নহয় আৰু প্ৰথম অৱস্থাত যিহেতু সৰুকৈ কাজিয়া সূত্ৰপাত হৈছিল তাৰপিছতে এই কাজিয়াৰ ডাঙৰলৈ পৰিৱৰ্তন হৈছিল যে ভাস্কৰ এই ধৰণৰ সামান্য কাজিয়া বন্ধু বুলিয়ে কৈছে যে বন্ধুৰ মাজত কাজিয়া কাজিয়া গৈ কি ৰূপ পালেগৈ যে এজনৰ আঘাতত বা কোনোবাজনৰ আক্ৰমণত এজনৰ প্ৰাণ গ'ল এই ধৰণৰ ভয়ংকৰ ঘটনা এটা সামান্য কথাৰ কটাকটিৰ পৰা বা সামান্য কাজিয়াৰ পৰা এই ধৰণৰ এটা চূড়ান্ত এটা পৰিণতি বৰ উদ্বিগ্নতাৰ বিষয় এটা চাবলৈ গ'লে ভাস্কৰ হয় নিশ্চয়কৈ গুৱাহাটী মহানগৰৰ যিহেতু গণেশগুৰি অঞ্চল এটা যথেষ্ট ব্যস্ত অঞ্চল আৰু যথেষ্ট ভিৰ থাকে এই অঞ্চলটোত আৰু ইতিমধ্যে কৈছোঁ যে কেইবাগৰাকীও যুৱকে বা কেইবাগৰাকীও বন্ধুৱে একেলগে এই স্থানতে তেওঁলোকে কথা পাতি আছিল প্ৰায় সন্ধিয়া 8 বজাৰ পৰা তেওঁলোকে এই স্থানতে কথা পাতি আছিল কিন্তু ঘটনাটো সংঘটিত হৈছিল প্ৰায় 9:15 যোৱাৰ পিছত কিন্তু সেই সময়ত তেওঁলোকৰ মাজত কেনেকুৱা ধৰণৰ তৰ্কাতৰ্কি হৈছিল বা কেনেকুৱা ধৰণৰ বাদ বিতণ্ডা হৈছিল হয়তো যিসকল লোক উপস্থিত আছিল তেওঁলোকে হয়তো ঘটনাটো সম্পূৰ্ণকৈ জানিব কিন্তু এটা কথা ক'ব লাগিব যিহেতু বন্ধু বুলি ক'লে সকলোৱে তেওঁলোকৰ মনৰ মিলনৰ কথা কয় বা সকলোৱে এনেদৰে একেলগে থকাৰ কথা কয় কিন্তু সেই বন্ধুৰ মাজত এনেকুৱা এটা ঘটনা পোহৰলৈ আহিছে যে বন্ধুৰ মাজত সামান্য কাজিয়াৰ পৰা গৈ এই ধৰণৰ এটা ভয়ংকৰ পৰিণতি স্বাভাৱিকতে উদ্বিগ্নতাৰ ঘটনা এটা বা তেনেকুৱা উদ্বিগ্নতাৰ দিশ এটা পোহৰলৈ আহিছে বৰ লোমহৰ্ষক এটা ঘটনা এইধৰণে আক্ৰমণত আহত হৈ গুৰুতৰভাৱে হস্পিটেলত মৃত্যুক আঁকোৱালিলে যুৱক এজন আমি বিদায় লৈছোঁ আপোনাৰ পৰা ভাস্কৰ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে এজনক ইতিমধ্যে ধৰিছে ইকৰাম হত্যাকাণ্ড সন্দৰ্ভত বিপুল দাস নামৰ এজন যুৱকক কৰায়ত্ব কৰিছে আৰু গৌতম বসুমতাৰী নামৰ আন এজন পলাতক হৈ আছে কিন্তু এই ঘটনাত আৰু কোনোবা জড়িত হৈ থাকিব পাৰে নেকি স্বাভাৱিকতে আৰক্ষীয়ে তদন্ত আগবঢ়াই লৈ গৈছে এই দিশতো
বিশ্বনাথৰ চতিয়া দুৰ্নীতি নিবাৰকৰ অভিযান চলিল চতিয়াৰ নদুৱাৰ ৰাজহ চক্ৰত চলিছিল অভিযান লাটমণ্ডল আৰফত আলম বৰা গ্ৰেপ্তাৰ কৰা হৈছে ঘোষ লোৱাৰ অৱস্থাতে হাতালুতে গ্ৰেপ্তাৰ কৰিছে মণ্ডলজনক চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত থকা হোটেলত লৈছিল উৎকোচ উৎকোচ লৈ এই ধৰণে ধৰা পৰা এখন যি তালিকা সেয়া যেন দীঘলীয়া হৈ গৈ আছে তালিকাৰ অন্ত কেতিয়া সেইদিনটো যেন আহিব তাত সন্দেহ কিয়নো এই ধৰণে প্ৰত্যেক দিনে ক'ৰবাত নহয় ক'ৰবাত উৎকোচ লৈ চৰকাৰী একাংশ দুৰ্নীতিগ্ৰস্ত যি বিষয়া কিয় ধৰা পৰিছে আকৌ এইবাৰ ঘটনা ভোজবাৰী লাটৰ মণ্ডল আৰফত আলম বৰাক গ্ৰেপ্তাৰ কৰা হৈছে কাষৰ হোটেল এখনত ঘোষ লৈছিল 2000 টকা ঘোষ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰিলে আৰফত আলম বৰাৰ ঘৰ হৈছে গুৱাহাটীৰ মিৰ্জাত আৰু এবছৰ পূৰ্বে নতুনকৈ যোগদান কৰিছিল নদুৱাৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত বিশ্বনাথৰ ঘটনাৰ এইবাৰ আকৌ এজন দুৰ্নীতিগ্ৰস্ত ধৰা পৰিছে বিশ্বনাথৰ চতিয়াত দুৰ্নীতি নিবাৰকৰ অভিযান চতিয়াৰ নদুৱাৰ ৰাজহ চক্ৰত চলিছিল অভিযান মানক চলিহাৰ হাতত থকা দুটা পিষ্টল আছিল ব্যৱসায়ী এজনৰ ব্যৱসায়ী কৈলাশ কলিতাৰ আছিল সেই দুটা পিষ্টল কৈলাশ কলিতাৰ সৈতে মানক আছিল মানকৰ আছিলে বৃহৎ ধনৰ লেনদেন নিউজ 18ৰ হাতত আহি পৰিছে সেই দুয়োটা পিষ্টলৰ লাইচেন্সৰ কিছু তথ্য তদন্তৰ বাবে পিষ্টলৰ গৰাকী কৈলাশক তলব কৰিছে ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে দুটা পিষ্টলৰ সন্ধান বিচাৰি দিছপুৰ আৰক্ষীয়ে চলাইছে অভিযান এতিয়াও মহাপ্ৰবঞ্চক মানক চলিহাক মাৰাথন জেৰা শীৰ্ষ আৰক্ষীয়ে কৰি আছে কিয়নো এটা নহয় দুটা নহয় কেইবাটাও এনেকুৱা অভিযোগ মানক চলিহাৰ বিৰুদ্ধে উত্থাপন হৈছে আৰু আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে মানক চলিহাই যদিহে অভিযোগ অনুসৰি আন এটা অভিযোগ যি আছে যে মানক চলিহাই ট্ৰেইনিং দি কাৰোবাক আলফা স্বাধীনৰ শিবিৰলৈ পঠিয়াইছিলে তেনেহলে সেই দিশতো আৰক্ষীৰ তদন্ত চলিব নেকি প্ৰবঞ্চনাৰ কিন্তু ইতিমধ্যে গোচৰত মানক চলিহাক জেৰা অব্যাহত ৰাখিছে এই হাতত মাৰণাস্ত্ৰ লৈ এখন উঠা ফটো আৰু লগতে আনকি চৰকাৰী ফলকো চৰকাৰৰ ফলকো লগাই লৈছিলে বাহনত এই ধৰণৰ নানানটা কথা পোহৰলৈ আহিছে বহুজনক টকা দিবলৈ আছিল অধিক জানি সংযুক্ত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ আছৰ সৈতে দীপাংকৰ দুটা পিষ্টল লৈ এখন ফটো খুব ভাইৰেল হৈছিলে খুব চৰ্চাত আছিলে যে ক'ৰ পৰা আহিছিল পিষ্টল মানসৰ হাতত পিষ্টল কেনেকৈ আহিল বা পিষ্টল মানসৰ হয় নেকি মানক চলিহাৰ সেই পিষ্টল দুটাৰ যি মূল গৰাকী কৈলাশ কলিতা বুলি ওলাইছে নিশ্চয় আজিৰ দিনত কৈলাশ কলিতাক দিছপুৰ আৰক্ষী থানাত হাজিৰ হোৱাৰ এক প্ৰকাৰ আৰক্ষীয়ে নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু বৰ্তমানো কিন্তু কোনো অজ্ঞাত স্থানত বৰ্তমান কৈলাশৰ অৱস্থিতি বৰ্তমান আৰক্ষীয়ে লাভ কৰিছে কিন্তু কিহৰ কাৰণে তেওঁ আৰক্ষীৰ কাষলৈ কাষ চপা নাই আগবাঢ়ি অহা নাই সেয়াও এটা ডাঙৰ ৰহস্যৰ কথা কাৰণ যি দুটা পিষ্টলৰ কথা বাৰম্বাৰ চৰ্চালৈ আহিছিল যি সময়ত মানক চলিহাই নিজৰ হাতত পজ দিবলৈ সেই দুটা পিষ্টল ফটোসহ তেওঁ প্ৰকাশ কৰিছিল গতিকে সেই পিষ্টলকেইটা ঠিকেই আছে যে সেইকেইখনৰ অনুজ্ঞাপত্ৰ আছে পিষ্টল দুটাৰ কিন্তু সেই পিষ্টল দুটাৰ কিছু মিছ ইউজ হৈছিল নেকি এই ধৰণৰ কিছু বিষয়ক লৈ তদন্ত আৰম্ভ কৰিব বিচাৰিছে দিছপুৰ আৰক্ষীয়ে কাৰণ মহাপ্ৰবঞ্চক মানক চলিহাৰ ইতিমধ্যে বহুকেইটা গোচৰৰ তথ্য পোহৰলৈ আহিছে ধেমাজিত এটা চাৰিটা মাহ পূৰ্বে সিদ্ধাৰ্থ বৰগোহাঁই নামৰ এজন লোকৰ মৃত্যুৰ ঘটনাটো বৰ্তমান নাম সাঙুৰ খাইছে মানসৰ গতিকে পৰ্যায়ক্ৰমে যদি চাওঁ তেতিয়াহ'লে এই ক্ৰমেৰে ক্ৰাইমৰ অপৰাধৰ লগত জড়িত থকা এক প্ৰকাৰ ভয়ংকৰ দীঘলীয়া তালিকাৰ অভিযুক্তত বৰ্তমান নাম দীপাংকৰ যি মহাপ্ৰবঞ্চনাৰ অভিযোগ উত্থাপন হয় আৰক্ষীয়ে প্ৰথমে জালত পেলাই বৰ্তমান সোধা পোছা ৰাখি অব্যাহত ৰাখিছে আৰু যিহেতু এতিয়া পিষ্টল লোৱা বা গাড়ীত গভৰ্ণমেণ্টৰ ফলক লগোৱা তেনেকুৱা ধৰণৰ কথাবোৰ এতিয়া লাহে লাহে পোহৰ লৈ আহিছে কিন্তু আন এটা দিশ যি দিশ মানস বৰগোহাঁই উত্থাপন কৰিছিল যে তেওঁলোকক ট্ৰেইনিং দি আলফা শিবিৰলৈ পঠিওৱা হৈছে এই দিশটোৰ আৰক্ষীয়ে কিবা সুকীয়াকৈ তদন্ত কৰিব নেকি নিশ্চয় সেইসমূহ দিশো বৰ্তমান দিছপুৰ আৰক্ষীয়ে বৰ্তমান জেৰাত তেওঁক সমগ্ৰ বিষয়টোৰ আওতালৈ অনা হৈছে আৰু মানক চলিহাৰ বিৰুদ্ধে আৰু কি কি নতুন তথ্য লাভ কৰিব পাৰে কাৰণ এটা ডাঙৰ ভয়ংকৰ বিষয় এটা চৰ্চা হৈছে সমগ্ৰ অসম ধৰি যে আলফা স্বাধীনলৈ চোৰাংচোৱা প্ৰেৰণ কৰাৰ ক্ষেত্ৰত মানক বৰগোহাঁই অভিযোগ দিছে মানক চলিহাৰ বিৰুদ্ধে গতিকে সেই পাৰ্টটোত আৰক্ষীয়ে কিদৰে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিব সেয়া নিশ্চয় লক্ষণীয় হ'ব কিন্তু পুনৰ যদি কওঁ যে পিষ্টল দুটা এগৰাকী কৈলাশ কলিতা নামৰ এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীৰ বুলি জানিব পৰা গৈছে কিন্তু তাৰপিছত কিহৰ কাৰণে কিহৰ ভিত্তিত সেইকেইটা পিষ্টল লৈ ক'ত ব্যৱহাৰ হৈছিল বা সেই দুটা পিষ্টল লৈ কিয় ফটো শ্বুট কৰিছিল বিভিন্ন দিশত কিন্তু এই মুহূৰ্তত আৰক্ষীয়ে নতুনকৈ এটা ইউটাৰ্ণ লৈ এটা অনুসন্ধান প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিন্তু শেহতীয়াকৈ নিউজ 18 অসম নৰ্থইষ্টৰ হাতত বৰ্তমান কৈলাশ কলিতাৰ দুয়োটা মাৰণাস্ত্ৰৰ দুয়োটা পিষ্টলৰে বৰ্তমান অনুজ্ঞাপত্ৰ আহি পৰিছে গতিকে সেই দিশটোত যদি চোৱা যায় তেতিয়াহ'লে আৰক্ষীৰ লগতে আমিও ক'ব বিচাৰোঁ যে হয় পিষ্টল দুটাৰ নথি ঠিকেই কিন্তু কিহৰ কাৰণে কৈলাশে সেই দুটা পিষ্টল মানসক দিছিল মানস আৰু কৈলাশৰ সৈতে ধনৰ লেনদেন আছিল সেয়াও কথা দূৰত ৰাখিলোঁ কিন্তু সেই ধনৰ লেনদেনৰ লগতে পিষ্টলৰ বিষয়টোক লৈ আৰু আৰক্ষীক কিদৰে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিব সেয়া কিন্তু নিশ্চয় কিটা লক্ষণীয় হ'ব হয় দীপাংকৰ লগতে আৰু এটা কথা মানস বৰগোহাঁইৰ প্ৰসংগ যদি আকৌ আমি টানি আনো মানস বৰগোহাঁই কোৱা মতে কোনোবা এটা ফ্লেটত তেওঁলোকক ট্ৰেইনিং দিয়া হৈছিলে
মানব বৰগোহাঁৰ যি ভিডিঅ' চৰ্চাত আহিছিল বা আলফা স্বাধীনৰ ফালৰ পৰা প্ৰেৰণ কৰা হৈছিল তাত কৈছিল যে কৰবা এটা গুৱাহাটীৰ বেলতলাৰ অঞ্চল এটাৰ ফ্লেটত এপাৰ্টমেণ্টত তেওঁলোকক ট্ৰেইনিং দিয়া হৈছিল সত্য সত্য সেয়া নিশ্চয়কৈ পোহৰলৈ পিছত আহিব কিন্তু এই হাতত মাৰণাস্ত্ৰ এই ধৰণৰ কিবা তাত কিবা তাত যোগসূত্ৰ তেনেকুৱা ধৰণৰ কিবা ওলাই পৰে নেকি হাতত মাৰণাস্ত্ৰ লৈ বা এই ধৰণৰ মিছ ইউজৰ এনেকুৱা অস্ত্ৰ মিছ ইউজৰ ক'ৰবাত হৈছিল নেকি এই প্ৰসংগটো যিহেতু আৰক্ষীৰ তদন্তৰ আওতাত বৰ্তমান বাৰম্বাৰ প্ৰশিক্ষণৰ কথা কোৱা হৈছে চোৰাংচোৱাৰ কথা কোৱা হৈছে আৰু বেলতলাৰ অজন্তা পথৰ সমীপত থকা যিটো ৰয়েল এনক্লেভ আমি তাত নিজে গৈ উপস্থিত হৈছিলো আৰু ৰয়েল এনক্লেভত গৈ আমি অনুসন্ধান চলাইছিলো কিন্তু আৰক্ষীয়ে তাত অভিযান চলাইছে গতিকে আৰক্ষী আৰক্ষীৰ পাৰ্টটো কিছু গোপনভাৱে ৰাখিলেও কিন্তু এটা কথা স্পষ্ট হৈ পৰিছে যে এই ফ্লেটৰ যি 407 411 আৰু 209 বুলি অৰ্থাৎ তিনিটা ফ্লেটৰ নামো উল্লেখ কৰিছিল মানৱ বৰগোহাঁই গতিকে সেইসমূহ বিষয়ত আৰু অধিকভাৱে কিদৰে জেৰা আৰম্ভ কৰিব কাৰণ আজি যোৱা পাঁচটা দিন ধৰি মানৱ চলি আহি দিছপুৰ আৰক্ষীৰ এটা গোচৰ সন্দৰ্ভত তেওঁক নিজৰ জিম্মাত ৰাখিছে জেৰা অব্যাহত ৰাখিছে আজি তৃতীয়টো দিন আৰু হয়তো শুকুৰবাৰলৈকে তেওঁক পুনৰ চি জি এম আদালতত হাজিৰ কৰোৱাব গতিকে ধূৰ বুলি ক'লেও ভুল নহ'ব মহাপ্ৰবঞ্চকে মানৱ চলিহাই বহুজন লোকৰ পৰা তেওঁ লাখ লাখ টকা সৰকাইছিল আৰু সেই যি কৈলাশ কলিতাৰ নামটো পোহৰলৈ আহিছে তেওঁ এগৰাকী ব্যৱসায় হয় তেওঁ নিজেই মানৱ চলিহাক ধন দিছিল কিবা ধন কিবা ব্যক্তিগত বিনিময়ত হওক বা আন ব্যৱসায় সংক্ৰান্ততে হওক গতিকে ধনৰ উৎস পিষ্টলৰ বিষয়ে আহি পৰিল আৰু আলফাৰ লগত সৈতে যোগাযোগ মানসৰ সৈতে কিমান দূৰ এক প্ৰকাৰ ঘনিষ্ঠ সম্পৰ্ক আছে সেই সমগ্ৰ বিষয়টো কিন্তু গীতাশ্ৰী আৰক্ষীয়ে প্ৰতিটো দিনতে প্ৰতিটো সময়তে কিন্তু এক প্ৰকাৰ অনুসন্ধানৰ বিষয়টোক লৈ তেওঁলোকে জেৰা বা তদন্ত অব্যাহত ৰাখিছে নিশ্চয়কৈ হয়তো জেৰাত আৰু কিছু কথা ওলাব কিন্তু এই ধৰণৰ যি হাতত মাৰণাস্ত্ৰ লৈ ফটো তুলিছিলে এই মাৰণাস্ত্ৰ ক'ৰবাত মিছ ইউজ হৈছিল নেকি ক'ৰবাত দুৰ্ব্যৱহাৰ হৈছিল নেকি অপব্যৱহাৰ হৈছিল নেকি সেই কথা আচলতে স্বাভাৱিকতে প্ৰশ্ন আমাৰ দৰ্শকৰ মনতো আহিছে আৰক্ষী এই দিশত এতিয়া তদন্ত আগবঢ়াই লৈ গৈছে আৰক্ষীয়ে যি এই অস্ত্ৰৰ যি প্ৰকৃত গৰাকী ইতিমধ্যে মাতি পঠিয়াইছে কৈলাশ কলিতাক আমি এই মুহূৰ্তত আপোনাৰ পৰা বিদায় লৈছোঁ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি দিলে দীপাংকৰ মৰাণৰ বিশাল মাৰ্কেটৰ সন্মুখত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এটা ভয়ংকৰ দুৰ্ঘটনা যি দুৰ্ঘটনাৰ সমস্ত দৃশ্য বন্দী হৈ থাকিলে চি চি টিভি কেমেৰাত পথৰ এটা দৃশ্য দেখা গৈছে পথৰ কাষেৰে গৈ থকা দুগৰাকী নাৰ্ছক খুন্দিয়ালে AA04BC8751 নম্বৰৰ ডি আই বাহনখনে কথমপি প্ৰাণ ৰক্ষা পৰিছে বীণাপাণী গগৈ নামৰ যুৱতীগৰাকী আৰু লগতে বিমলা বিশ্বকৰ্মা নামৰ মহিলাগৰাকী তেওঁলোক দুয়োগৰাকী নাৰ্ছ মৰাণ মেডিকেল চেণ্টাৰত কৰ্মৰত নাৰ্ছ দুগৰাকী নিজৰ কাম কৰি তেওঁলোক ঘৰলৈ উভতাৰ সময়তে ডিব্ৰুগড় ফালৰ পৰা অহা এই ডি আই বাহনখনে খুন্দিয়াই দিয়াত উফৰি পৰিছিল নাৰ্ছ দুয়োগৰাকী যুৱতী মহিলা দুয়োগৰাকী উফৰি পৰিছিলে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নাৰ্ছ দুগৰাকীক ততাতৈয়াকৈ মৰাণ মেডিকেল চেণ্টাৰত ভৰ্তি কৰোৱা হয় আৰু ইয়াৰে বিমলা বিশ্বকৰ্মাক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আনহাতে দুৰ্ঘটনা সংঘটিত কৰা ডি আইখনৰ চালকজনে আত্মসমৰ্পণ কৰিছে মৰাণ আৰক্ষী থানাত ৰাজনীতি এৰাৰ সিদ্ধান্ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ 5 বছৰ পিছত ৰাজনীতিৰ পৰা সন্যাস ল'ব মন্ত্ৰীজনে সংবাদ মাধ্যমক জনাইছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে 5টা বছৰ আৰু তাৰপিছত তেওঁ বাদ দিব ৰাজনীতি হিতেন্দ্ৰনাথ গোস্বামীৰ পিছত একে ঘোষণা কৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ৰাজনীতি এৰাৰ সিদ্ধান্ত লৈছে এগৰাকী ৰাজ্যৰ মন্ত্ৰীয়ে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ৰাজনীতি এৰাৰ সিদ্ধান্ত 5টা বছৰ পিছত ৰাজনীতিৰ পৰা সন্যাস ল'ব বুলি ক'লে মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমক জনাইছে লগতে কি ক'লে আৰু সংবাদ মাধ্যমৰ আগত কোনোৱা হওক এইটো নিজৰ নিজৰ মনৰ কথা কাৰণ এদিনটো ময়ো এটা সন্যাস লওঁ গতিকে কোনে কেতিয়া সন্যাস লয় কাৰণ তেওঁ ছাৰ্ভিচ কোনে কিমান বছৰ ছাৰ্ভিচ দিলে সেইটোৰ ওপৰত আহিব গতিকে এইটো ডিপেণ্ড কৰে নিজৰ ওপৰত ডিপেণ্ড কৰে এতিয়া ধৰক মই যেনেকৈ মই ভাবিছোঁ যে ময়ো আৰু হয়তো 5টা বছৰ বা 6টা বছৰ এইটোত থাকিম পৰৱৰ্তী সময়ত মোৰো এখন মানে কৰ্মক্ষেত্ৰ মই বাছি লৈছোঁ গতিকে যেতিয়া মোৰ সময় হ'ব তেতিয়া ময়োতো ক'ব লাগিব ৰাজনৈতিক সন্যাস ল'ব লাগিব কাৰণ কিয় কাম কৰিব লাগিব আৰু জীৱনত যিহেতু ভগৱানৰ কৃপাত অসমৰ ৰাইজৰ সহযোগত বিভিন্ন প্ৰফেশ্যনত যিহেতু কাম কৰিলোঁ কাৰণ কিয় ৰিপৰ্টাৰ আছিলোঁ লেকচাৰাৰ ইপিনে স্পীকাৰ হ'লোঁ মিনিষ্টাৰ হ'লোঁ গতিকে জীৱনত গোটেইবোৰ আৰ্ট থকা প্ৰফেশ্যনে কাম কৰিছোঁ অফিচাৰ
সকলোতে রিপোর্টাৰ মানে রিপোর্টাৰ বুলি ইয়ার অফিসার বুলি আছে ইয়ার আছে স্পিকার বুলি কলে ইয়ার আছে মিনিষ্টাৰ বুলি কলে ইয়ার আছে গতিকে এনেকুৱাকৈ ইয়ার থকা কামবোৰ কৰিছোঁ আগন্তুক দিনতো ইয়ার থকা কাম এটা মই ভাবি থৈ দিছোঁ সেইটো সময়ত মই জনাম আগন্তুক দিনত কি করব পাঁচ বছর পিছত কি করব মন্ত্রী রঞ্জিত কুমার দাসে ইতিমধ্যে সিদ্ধান্ত লৈ থৈছে সময় হয়তো তেও জনাব পাঁচটা বছর পিছত রাজনীতি আর নকরে পাঁচ বছর পিছত রাজনীতি বাদ দিব রাজনীতির পর সন্ন্যাস লোব ইতিমধ্যে করবলগিয়া প্রথমে সাংবাদিক হোক বা তারপর প্রবক্তা হিসাবে বা পরবর্তী সময়সাত রাজনীতির প্রত্যক্ষভাবে মন্ত্রী হয়ে বিধায়ক হয়ে মন্ত্রী হয়ে এই ধরনের স্পিকার হয়ে এই ধরনের একটা দীঘলিয়া সময় এটা রাজনীতির সঙ্গে আছে জড়িত হয়ে তারপর এই রাজনীতির সঙ্গে থাকা সময়সীমাখিন পিছত কি করব ইতিমধ্যে বাছি লৈছে কিন্তু কি করব মনত এনেকা যেহেতু কথা আহিছে ইতিমধ্যে সিদ্ধান্ত এটা লৈ থৈছে সম্ভবত ইয়া কিছু কথা জনাব কিন্তু এই মুহূর্ত চর্চা থাকা বিষয়টি হয়েছে যে প্রথমে সংবাদ মাধ্যমকে যা সংবাদ মাধ্যমত পোহর লিল বা যথা হিতেন্দ্রনাথ গোস্বামীয় জানালে হিতেন্দ্রনাথ গোস্বামীর পিছত একে ঘোষণা করেছে রঞ্জিত কুমার দাসে হিতেন্দ্রনাথ গোস্বামীয় প্রথমে রাজনীতির কথা এরার কথা ঘোষণা করলে আর তারপর এইবার মন্ত্রী রঞ্জিত কুমার দাস রঞ্জিত কুমার দাস রাজনীতি এরার সিদ্ধান্ত লৈছে পাঁচ বছর পিছত রাজনীতির পর সন্ন্যাস লব মন্ত্রীজনে সংবাদ মাধ্যমক জানাইছে মন্ত্রী রঞ্জিত কুমার দাসে রাজনীতি করিলে বহুখিনি সময় করিলে জীবনত রাজনীতির উপরও আন কিছু কামও করেছিল বা সাংবাদিকও আছিল এটা সময়ত আর তারপর একলেথারিয়ে বিধায়কও বহুবার নির্বাচিত হয়ে আছে সেই সময়সাতে মন্ত্রিত্ব পালে বা মন্ত্রীপদ পালে আর এই ধরনের এটা রাজনীতির পর এটা আতরি পাঁচটা বছর পিছত কি করব ইতিমধ্যে সিদ্ধান্ত লৈছে সংযুক্ত হয়েছে আমার জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে বলেন মন্ত্রী রঞ্জিত কুমার দাসে ইতিমধ্যে এক প্রকার ঘোষণা করেছে যে রাজনীতি বাদ দিব আর পাঁচ বছর পিছত কি করব অবশ্যই এটা গোপনে রাখিছে কিন্তু নির্ধারণ করে থাকছে যে কি করব রাজনীতি কিন্তু বাদ দিব বলে কৈছে নিশ্চয়কৈ গীতাশ্রী যাকালি আমি দেখি পাইছিলো যে হিতেন্দ্রনাথ গোস্বামী উল্লেখ করেছিল যে রাজনীতির পর সন্ন্যাস লব আর সেই ধরনের মন্তব্য করার পিছন আর আজি সতীর্থ তখেতর এগারী হিসাবে ভারতীয় জনতা পার্টির নেতা হিসাবে আমি সুদিব বিচারিছিল যে রঞ্জিত দাসক বিশেষকৈ হিতেন্দ্রনাথ গোস্বামীর প্রসঙ্গটক লোকের প্রতিক্রিয়া জানি বিচারিছিল আর এই ধরনের প্রতিক্রিয়া লওয়ার সময় তখন উল্লেখ করলে যে গুরুত্বপূর্ণভাবে যে আগন্তুক পাঁচ ছয় বছরের ভিতর তখেও রাজনীতি এড়ব রাজনীতির সন্ন্যাস লওয়ার কথা উল্লেখ করলে মন্ত্রী রঞ্জিত দাসে আর রঞ্জিত দাসে উল্লেখ করেছে যে সেই রাজনীতির পর সন্ন্যাস লোকের কি করব সেই কথাখিনি গোপনীয়ভাবে রাখিছে যদিও বা উল্লেখ করেছে স্পষ্টভাবে যে অভিজ্ঞতা কর্মর অভিজ্ঞতা উল্লেখ করলে তখেতে সাংবাদিকতা জীবন তার পরবর্তী সময়সত রাজনীতি আর রাজনীতির বহিয়ে তখেতে বিধায়ক প্রথমে তারপর মন্ত্রী আর আনকি রাজ্যিক বিজেপির সভাপতির দায়িত্ব গুরু দায়িত্ব গ্রহণ করলে কিন্তু তারপর পরবর্তী সময়সার কথা উল্লেখ করলে যে আগন্তুক পাঁচ বছর ছ বছরের ভিতর তখেতেও রাজনীতির পর সন্ন্যাস লব অর্থাৎ এই রাজনীতির পর আঁতরি তখেতারা সুকিয়া এখন মঞ্চত কাম করব কিন্তু সেই মঞ্চ কি ধরনের হব কি কথা হব সেই কথাখিনি গোপনে রাখিছে অর্থাৎ কব পারি যে গীতাশ্রী যে এজনের পাছত আনগারকীয় রাজনৈতিক নেতায় দেখিব পোৱা গৈছে তেখেতসকলে রাজ্যর রাজনীতির পর আঁতরিব সেই কথাখিনি এই মুহূর্ত স্পষ্ট হয়ে পড়েছে যদি হিতেন্দ্রনাথ গোস্বামীর কথায় কেউ খুব সহজে কৈছে যে বাদ দিব আর সন্ন্যাস লব খুব সহজে কথাখিনি কৈছে তারপর আজি মন্ত্রী রঞ্জিত কুমার দাসক আমি দেখা পালো যে রঞ্জিত দাসে খুব সাধারণভাবে সহজভাবে কথাখিনি কৈছে পরিকল্পনা কি আছে কৈছে যে পাঁচটা বছর পিছত কি কব পরিকল্পনা বহু সময় আমি দেখা যাও যে অশীতিপর রাজনৈতিক ক্ষেত্রের সঙ্গে জড়িত হয়ে থাকা একগী অশীতিপর ব্যক্তি বা সক্রিয় রাজনীতি জড়িত হয়ে থাকে কিন্তু দুইগারীর ক্ষেত্রতেই যদি আমি কোঁ নিজ নিজ সিদ্ধান্ত লৈছে যে বড় বেশি দিনলেক রাজনীতি থাকবলে নিবিচারে সেই কথাখিনি কব পারি গীতাশ্রী যে আসলে শেষ সময়লৈকে রাজনীতিত থাকার কথাটা সকলে পরিকল্পনা করে আর শাসনের গাড়িখানত থাকার কথাটা বিশেষভাবে প্রতিগী রাজনীতিকর কারণে একটা সপন বা প্রতিগী রাজনীতিকর কারণে একটা যেন তখনকর স্বপ্ন আর সেই সেই যিনি স্বপ্ন সেই সপনের পর আঁতর থাকি দুইগারী রাজনীতিক দেখবলে পাওয়া গেছে অতি সহজভাবে তখনকলে উল্লেখ করেছে সেই ধরনের হিতেন্দ্রনাথ গোস্বামী মুকলিমূরিয়াভাবে তখেতর রাজনৈতিক সন্ন্যাসের কথাখিনি প্রকাশ করলে আনকি দেখবলে পাওয়া গেল রঞ্জিত দাসও সেই কথা উল্লেখ করেছে তখেতে পাঁচ ছ বছরের ভিতর অর্থাৎ একটা পরিকল্পনা সেই পরিকল্পনা
পৰিকল্পনা আকাৰে তেখেতসকলে উল্লেখ কৰিব বিচাৰিছে তাত কোনো ধৰণৰ যেন তেখেতৰ মন্তব্য আগবঢ়াৰ সময়ত কোনো ধৰণৰ আবেগ বা ৰাজ্যৰ ৰাজনীতি এই বিষয়সমূহৰ পৰা কিছু আঁতৰত থাকি যেন কথাবিলাক উল্লেখ কৰিছে গতিকে স্বাভাৱিকভাৱে যে যি সময়খিনিত এটা নিৰ্দিষ্ট সময়ছোৱাৰ কাৰণে তেখেতে ৰাজ্যৰ ৰাজনীতিৰ পথাৰত কাম কৰিম বুলি আহিছিলে সেইখিনি কাম সম্পন্ন কৰি তেখেতসকলে অন্য এখন পথাৰলৈকে আগবাঢ়িব গতিকে এক প্ৰকাৰ সহজ আৰু সাধাৰণভাৱে এইসকল লোকে এই ধৰণে ৰাজনীতি কথাখিনি চিন্তা কৰিছে বা ভাবিছে আৰু সেই ধৰণে আচলতে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে গতিকে এনেকুৱা ধৰণৰ বিষয়সমূহে বিশেষভাৱে কিন্তু দেখিবলৈ পোৱা যায় যে ৰাজ্যৰ ৰাজনীতিখনৰ ক্ষেত্ৰত যদি আমি বহলভাৱে ভিত্তিত চাবলৈ যাওঁ যে তেখেতসকলে এটা বিশেষ মোহ ৰাখি যেন এই ধৰণৰ ৰাজনীতিৰ পৰা আঁতৰত থাকিব বিচাৰিছে অৰ্থাৎ ক'ৰবাত নহয় ক'ৰবাত যদি চোৱা হয় গীতাশ্ৰী তেখেতসকলৰ ক'ব হৈছে ক'ৰবাত নহয় ক'ৰবাত হয়তো আপত্তি আছে এইসমূহ দিশৰ মাজত থাকি ৰাজনীতিৰ ভিতৰত থাকিব বিচৰা নাই আৰু তাৰ পৰা তেখেতসকলে দীঘলীয়া সময়ৰ ৰাজনীতিৰ অন্তত তেখেতসকলে আঁতৰি থাকি এখন গুৰুত্বপূৰ্ণ যি সময়ত আচলতে দেখা যায় বলে একেবাৰে পোনপটীয়াকৈ যদি সাধাৰণ ৰাইজৰ মনতো যিখন ছবি থাকে যে যিসকলে ৰাজনীতি কৰে যিসকল দলৰ সৈতে দলীয় ৰাজনীতি কৰে সেই এই সংসদীয় ৰাজনীতি দলীয় ৰাজনীতি এই ধৰণৰ ৰাজনীতি জড়িত হৈ থকা ব্যক্তিসকলে তেওঁলোকে ৰাজনীতিতেই থাকে ৰাজনীতি বাদ দি অহাৰ তেওঁলোকে আন বাট এটা ৰাজনীতি সম্পূৰ্ণৰূপে বাদ দি অহা তেনেকুৱা খুব কম নজিৰ আছে বিশেষকৈ যিসকল বিধায়ক হৈছে মন্ত্ৰী হৈছে তেনেকুৱা ক্ষেত্ৰত খুব কম দেখা যায় তাৰে সম্পূৰ্ণ বিপৰীত ছবি এখন যদি আমি ক'বলৈ যাওঁ হিতেন্দ্ৰ নাথ গোস্বামীৰ ক্ষেত্ৰত তেওঁ দীঘলীয়া পৰিক্ৰমা এটা তেওঁ ৰাজনীতিৰ সৈতে জড়িত হৈ আছে কিন্তু তেওঁ বাদ দিম বুলিয়ে কৈছে আৰু য'ত তেওঁৰ সেয়া সিদ্ধান্ত আনহাতে ৰঞ্জিত কুমাৰ দাসৰো তেওঁৰো সেই সিদ্ধান্ত বিপৰীত ছবি এখন সাধাৰণতে দেখিবলৈ পোৱা হয় যেতিয়া বিধায়ক হয় তেতিয়াহ'লে মন্ত্ৰীলৈকে সপোন থাকে আৰু মন্ত্ৰীৰ পিছত মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ পিছত যদি চোৱা হয় তেতিয়াহ'লে বহুতৰ সপোন থাকে কেন্দ্ৰীয় মন্ত্ৰী বা কেন্দ্ৰীয় চৰকাৰলৈ যোৱাৰ তেনেকুৱা ধৰণৰ ইচ্ছা প্ৰকাশ কৰা দেখিবলৈ পোৱা হয় কিন্তু সেয়া আচলতে দেখিবলৈ পোৱা যায় প্ৰতিগৰাকী ৰাজনীতিকৰ মনত লুকাই থকা এটা সপোন কিন্তু সেই সপোনৰ বিপৰীতে এই দুগৰাকী ৰাজনীতিকক আমি বেলেগ পৃথকভাৱে দেখিবলৈ পালোঁ আৰু তেখেতসকলে এটা নিৰ্দিষ্ট যেন সীমা পৰিসীমাৰ ভিতৰত থাকি সেই ধৰণৰ কাম কাজ কৰি এটা নিৰ্দিষ্ট সময় তেখেতসকলে ৰাজনীতিৰ পথাৰত থাকি আঁতৰিব বিচাৰিছে সেই কথাখিনি উল্লেখ কৰিছে তাৰ আঁৰত কিন্তু কোৱাৰ ধৰণে হয়তো এই ধৰণৰ ৰাজ্যৰ বৰ্তমান ৰাজনীতিৰ পৰিৱেশ সেই পৰিৱেশসমূহেও ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলক ক্ৰিয়া কৰিছে নেকি সেই দিশসমূহ কিন্তু চাবলগীয়া দিশ আছে কাৰণ দেখিব পোৱা গৈছে যে বহুতে উল্লেখ কৰে সেই ধৰণে যে পূৰ্বৰ ৰাজনীতি আৰু আজিৰ ৰাজনীতিৰ মাজত বহুখিনি পাৰ্থক্য ঘটিছে বহুতখিনি ইয়াত মাজত ব্যৱধান আহিছে সেইসমূহেও হয়তো ইয়াত ক্ৰিয়া কৰিছে নেকি এই দিশসমূহেও কিন্তু ৰাজ্যৰ ৰাজনীতি পথাৰখনৰ কাৰণে কিন্তু চাবলগীয়া দিশ হৈ পৰিছে কাৰণ সহজভাৱে এগৰাকী ৰাজনীতিকে যেতিয়াই আচলতে নিজৰ ৰাজনৈতিকভাৱে জীৱনটো আৰম্ভ কৰিব বিচাৰে তেতিয়াহ'লে তেখেতসকলৰ গোটেই যাত্ৰাপথেই আচলতে এটা বিশেষ যাত্ৰাপথ হৈ পৰে আৰু সেই যাত্ৰাপথত দেখিবলৈ পোৱা যায় তেখেতসকলৰ উচ্চাকাংক্ষা বহুখিনি বৃদ্ধি হয় বিপৰীত ছবি বুলি ক'লেও ভুল নহ'ব এই দুয়োগৰাকী ক্ষেত্ৰত দুয়োগৰাকী ৰাজনৈতিকৰ ক্ষেত্ৰত এগৰাকী মন্ত্ৰী আৰু হিতেন্দ্ৰ নাথ গোস্বামী তেওঁ যথেষ্ট জ্যেষ্ঠ এজন ৰাজনৈতিক নেতা তেনে পৰিপ্ৰেক্ষিতত তেওঁলোক দুয়োগৰাকীয়ে খুব সহজভাৱে ৰাজনীতিৰ পৰা সন্যাস লোৱাৰ কথাটো কৈছে সেয়াও এটা খুব গুৰুত্বপূৰ্ণ দিশ হিচাপে আজিৰ তাৰিখত সাম্প্ৰতিক ৰাজনীতিৰ কিন্তু ক'ৰবাত হয় ক'ৰবাত চৰ্চিত হৈছে যে কিয় তেওঁলোকে এই সিদ্ধান্ত ল'লে কিবা বিশেষ কাৰণ আছে নেকি নে পূৰ্ব পৰিকল্পনা অনুসৰিয়েই তেওঁলোকৰ এই সিদ্ধান্ত ধন্যবাদ জ্ঞাপন কৰিছোঁ বলেন আমাক এইখিনি আপডেট আপুনি জনালে আৰু কি ভাবিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে এই মুহূৰ্তলৈকে অৱশ্যে তেওঁ কোৱা নাই কিন্তু এটা কথা খাটাং কৈছে যে সদায় তেওঁ ৰাজনীতি কৰি নাথাকে 5টামান বছৰহে কৰিব তাৰপিছত তেওঁ নিজে থিৰাং কৰি লৈছে যে তেওঁ কি কৰিব সাধাৰণ নিৰ্বাচনৰ পূৰ্বে পাকিস্তানত বোমা বিস্ফোৰণ বিস্ফোৰণত 22 জনৰ মৃত্যু আৰু আন বহু লোক হৈছে আহত দুটা বিস্ফোৰণ সংঘটিত হৈছে নিৰ্বাচনৰ ঠিক আগে আগে পাকিস্তানত নিৰ্বাচন আছে তাৰ ঠিক আগতে এই ধৰণৰ বিস্ফোৰণত কঁপি উঠিল পাকিস্তানৰ বিশেষকৈ বালুচিস্তান প্ৰদেশত এই বিস্ফোৰণৰ ঘটনা প্ৰথমটো যি বিস্ফোৰণ তাত 14 গৰাকী লোকৰ মৃত্যু ঘটিছে বিস্ফোৰণটো সংঘটিত হৈছিল পিছিং জিলাৰ এগৰাকী নিৰ্দলীয় প্ৰাৰ্থীৰ কাৰ্যালয়ৰ সমীপত দ্বিতীয়টো বিস্ফোৰণ সংঘটিত হয় কিলা সাফুল্লা জিলাখনত আৰু এতিয়ালৈকে কোনো সংগঠনে অৱশ্যে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰা নাই কাইলৈ পাকিস্তানত নিৰ্বাচন আছে সাধাৰণ নিৰ্বাচন আছে আৰু এই নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্ততে বিস্ফোৰণে গোটেই প্ৰক্ৰিয়াত যে নিৰাপত্তা বিশেষকৈ পাকিস্তানত শেহতীয়াকৈ দেখিছোঁ যথেষ্ট তেনেকুৱা বিস্ফোৰণৰ ঘটনা কেইবাটাও তেনেকুৱা সংঘটিত হৈছে আৰক্ষীক টাৰ্গেট কৰি লোৱা হৈছে আৰু এইবাৰ এই বালুচিস্তানৰ এইকেইটা বিস্ফোৰণৰ ঘটনা আৰু কাইলৈ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত এই বিস্ফোৰণে বিশেষ তাৎপৰ্য বহন কৰিছে আন কিছু খবৰলৈ আগবাঢ়িম ৰাজ্যত ক্ৰমাগতভাৱে বৃদ্ধি সুৰাপায়ীৰ সংখ্যা ৰাজ্য চৰকাৰৰ সংগৃহীত ৰাজহৰ পৰা প্ৰকাশিত হৈছে এই তথ্য বিধানসভাত আবকাৰী মন্ত্ৰীয়ে প্ৰকাশ কৰিছে এই তথ্য শেহতীয়াকৈ 5টা বছৰত চৰকাৰৰ সুৰাৰ পৰা সংগ্ৰহ হৈছে 16,428 কোটি টকাৰ ৰাজহ পুনৰ কৈছো বিগত
জি হেহতিয়া পাঁচটা বছৰ হেহতিয়া পাঁচটা বছৰত চৰকাৰৰ সুৰাৰ পৰা জি সংগ্ৰহ হোৱা ৰাজহৰ পৰিমাণ বা সংখ্যা হেয়া হৈছে 16,428 কোটি টকাৰ ৰাজহ ইয়াৰ 2019-20 চনত 2606 কোটি ক্ষমা কৰিব 2600 কোটি টকা লাভ কৰিছে তাৰ পিছত 2020-21 চনত 2977 কোটি ইয়াৰ পিছত এই ধৰণে সংখ্যাখিনি পোহৰ লৈ আহিছে আৰু ৰাজ্যত এতিয়ালৈকে মুঠ সুৰাৰ যি দোকান সেয়া 3000 খন পোহৰ লৈ আহিছে ৰাজ্যত বৰ্তমান 3000 খন সুৰাৰ দোকান ইয়াৰে বিদেশী সুৰাৰ দোকান 1707 খন বাৰ আছে 923 খন আৰু দেশীয় সুৰাৰ দোকান 373 খন কনমানি সহ শিক্ষক দম্পতি গাঁও ত্যাগৰ দিয়া হৈছে নিৰ্দেশ জামুগুৰি হাতৰ নন্দী কেশৰ গাঁৱত অমানৱীয় ঘটনা এটা ঘটিছে নিৰ্দেশ দিছে চিলাবন্ধা ব্ৰাহ্মণ সমাজে দূৰ সম্পৰ্কীয় যুৱতীক বিবাহ পতাৰ বাবে এই ধৰণৰ নিৰ্দেশনা ইয়াৰ পূৰ্বে পাঁচ বছৰ এঘৰীয়া কৰি থৈছিল পৰিয়ালটোক আৰু এতিয়া তেওঁলোকৰ বিৰুদ্ধে লৈছে কঠোৰ এটা সিদ্ধান্ত 80 বছৰীয়া ৰুগীয়া মাতৃক লৈ অসহায় হৈ পৰিছে পৰিয়ালটো পৰিয়ালটোৰ আছে এটি কণমানি কন্যা সন্তান কিন্তু তেওঁলোকক সমাজ এৰিবলৈ বাধ্য কৰোৱাইছে ব্ৰাহ্মণ সমাজৰ ধৰ্মীয় গোৰামীক লৈ বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু এই যিটো ঘটনা কণমানিসহ কণমানি এটিৰ সৈতে শিক্ষক দম্পতীক গাঁও ত্যাগৰ নিৰ্দেশ দিছে প্ৰথমে এঘৰীয়া কৰি থৈছিল আৰু তাৰপিছত জামুগুৰি হাতৰ নন্দী কেশৰ গাঁৱত অমানৱীয় ঘটনা যতে নিৰ্দেশ দিয়া হ'ল চিলাবন্ধা ব্ৰাহ্মণ সমাজৰ ফালৰ পৰা দূৰ সম্পৰ্কীয় যুৱতীক বিবাহ কৰোৱাৰ বাবে এই নিৰ্দেশনা পূৰ্বে পাঁচটা বছৰ তেওঁলোকক এঘৰীয়া কৰি ৰাখিছিলে 80 বছৰীয়া ৰুগীয়া মাতৃক লৈ এতিয়া তেওঁলোক সম্পূৰ্ণৰূপে অসহায় হৈ পৰিছে তেওঁলোকক গাঁও এৰি যাবলৈ কৈছে এই ধৰণৰ গোৰামীৰ এখন ছবি যি পোহৰলৈ আহিছে বিভিন্ন ঠাইত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পৰিয়ালটোৰ আছে এটি কণমানি কন্যা সন্তান ব্ৰাহ্মণ সমাজৰ ধৰ্মীয় গোৰামীক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিশেষকৈ ঘৰ বাৰী এৰি তেওঁলোকে এখন গাঁও ত্যাগ কৰিবলগীয়া হ'ব তাকো সমাজে একাংশই আদেশ দিয়াৰ পৰিপ্ৰেক্ষিতত আজিৰ তাৰিখত এই ধৰণৰ কথা জানো আচলতে যুক্তি সহকাৰে মানি ল'ব পাৰি এই প্ৰশ্ন উত্থাপন হৈছে আৰু প্ৰশাসনে এই ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা লয় বিশেষকৈ এই ধৰণৰ ঘটনা এই এঘৰীয়া কৰা সমাজৰ পৰা জুই পানী নিষেধ কৰি ৰখা বেলেগ কৰি ৰখা এই ধৰণৰ ঘটনা শেহতীয়াকৈ কেইবাটাও পোহৰলৈ আহিছে ক'ৰবাত নহয় ক'ৰবাত যেন এই এটা সামাজিক এটা কুপ্ৰথা কিছুৰ বিৰুদ্ধে থিয় দিয়াৰো বা প্ৰশাসনে কঠোৰভাৱে ব্যৱস্থাখিনি লোৱাৰো যেন প্ৰয়োজনীয়তা আহি পৰিছে কণমানিৰ সৈতে ৰুগীয়া মাতৃৰ সৈতে এই পৰিয়ালটোক শিক্ষক দম্পতীক তেওঁলোকক গাঁও ত্যাগৰ এইবাৰ নিৰ্দেশনা দিয়া হৈছে ঘটনাটো জামুগুৰি হাতৰ নন্দী কেশৰ গাঁও দুৰ্ঘটনাৰ মৃত্যু ঘটিছিল জুনমণি ৰাভাৰ আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এটা জুনমণি ৰাভাৰ মৃত্যু ৰহস্য কৰা হ'ল ফাদিল দুৰ্ঘটনাতে মৃত্যু ঘটিছিল জুনমণি ৰাভাৰ দীৰ্ঘদিনীয়া তদন্তৰ অন্তত অৱশেষত উন্মোচন হ'ল জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ হত্যা নহয় জুনমণি ৰাভাৰ দুৰ্ঘটনাতহে মৃত্যু ঘটিছিল চি বি আইয়ে দাখিল কৰা যি ফাইনেল ৰিপৰ্ট এই ফাইনেল ৰিপৰ্টত উল্লেখ কৰা হৈছে এইখিনি কথা চি বি আইৰ দল এটাই তাত বহু তাত যি তদন্ত প্ৰক্ৰিয়া কৰিছিলে বা বহুবাৰ তেওঁলোক উপস্থিত হৈছিলে গাড়ীৰ তেওঁলোকে নিৰীক্ষণ কৰাৰ পৰা আৰম্ভ কৰি এই দলটোৱে তাত দুৰ্ঘটনা সংঘটিত হোৱা স্থান তেওঁলোকে কেইবাবাৰো পৰিদৰ্শন কৰিছিল তাত উপস্থিত হৈছিল আৰু চাৰ্জশ্বীট নহয় চি বি আইৰ দলে আজি নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত দাখিল কৰিলে ঘটনাৰ ফাইনেল ৰিপৰ্ট যে ঘটনা কি আছিলে তেওঁলোকৰ চি বি আইৰ যি প্ৰতিবেদন তেওঁলোকে ফাইনেল যি ৰিপৰ্ট দিলে আদালতত তেওঁলোকে অৱশ্যে চাৰ্জশ্বীট দিয়া নাই নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতত তেওঁলোকে দাখিল কৰিলে ফাইনেল ৰিপৰ্ট য'ত কোৱা হৈছে যে এয়া দুৰ্ঘটনা দুৰ্ঘটনাত মৃত্যু ঘটিছিল জুনমণি ৰাভাৰ तीनों केसों में हमने फाइनल रिपोर्ट जो है सीजेएम कोर्ट नगांव में कल दाखिल कर दी है।
कल फाइनल रिपोर्ट कल तीनों केसों में दाखिल कर दिया है, बाकी आप प्लीज वहां से कीजिए। अभी वो अभी देखेंगे फर्दर जो भी होगा, लेकिन अभी कोर्ट में एक बार हमने फाइनल रिपोर्ट सबमिट कर दिया है तीनों केसों में। गुवाहाटी नौगांव सीजीएम कोर्ट में, नौगांव सीजीएम कोर्ट नौगांव में आज कहीं जाएगी क्या आप लोग? नहीं, आज वापस जा रहे हैं और कहीं जाएंगे। एक केस पहले हो रखा है, एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल हो गई थी पहले, लगभग एक महीना पहले। तीन केस में हमने कल दाखिल कर दिया है। तीनों केसों में हमने फाइनल रिपोर्ट जो है सीजेएम कोर्ट नगांव में कल दाखिल कर दी है। फाइनल रिपोर्ट कल तीनों केसों में दाखिल कर दिया है, बाकी आप प्लीज वहां से कीजिए। अभी वो अभी देखेंगे फर्दर जो भी होगा, लेकिन अभी कोर्ट में एक बार हमने फाइनल रिपोर्ट सबमिट कर दिया है तीनों केसों में। गुवाहाटी नौगांव सीजीएम कोर्ट में, नौगांव सीजीएम कोर्ट नगांव। नहीं, आज वापस जा रहे हैं और कहीं जाएंगे। एक केस पहले हो रखा है, एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल होगी थी पहले, लगभग एक महीना पहले। तीन केस में हमने कल दाखिल कर दिया। आज आप लोग यहाँ से चले जाएंगे? अभी वापस जाना है मैंने। अभी अभी आप लोगों ने तीन केस में जो आप लोगों ने दाखिल किया, कुछ बोल सकते हैं क्या? नहीं, कुछ नहीं, वो कोर्ट का मामला है अभी। हाँ। वो उस पर कुछ नहीं है, वो आप वहीं से पता कीजिए। আৰু ইতিমধ্যে পৰিয়ালৰ লোকে বাৰম্বাৰ তেওঁলোকে দাবী কৰি আহিছিল যে এয়া পৰিকল্পিত হত্যাকাণ্ড, জুনমণি ৰাভাৰ সেয়া দুৰ্ঘটনা নাছিল, সেয়া হত্যা কৰা হৈছিল বুলি পৰিয়ালৰ লোকে দাবী কৰি আহিছিল। চি বি আই আজি ফাইনেল ৰিপৰ্ট দিলে সেয়া দুৰ্ঘটনা বুলি কৈছে। জুনমণি ৰাভাৰ মৃত্যুক লৈ চি বি আই দিয়া প্ৰতিবেদনক লৈ সন্তুষ্ট নহয় জুনমণি ৰাভাৰ মাতৃ। মইতো আৰু কি ক'ম, ক'ব লগাটো যিমান ক'ব লগা আছিল কৈয়ে দিলোঁ। আগতে চবে চাই কিনে গমে পাইছে ছোৱালীৰ ডেড বডি, গাড়ী এক্সিডেণ্ট, আৰু মই একো বুজাবও নোৱাৰোঁ আৰু একো ক'বও নোৱাৰোঁ। আজি যদি ছোৱালীটোৰ হাত ভৰি ভাঙি থাকিলে হয়, বিচনাত পৰিও থাকিলে হয়, তেতিয়া হ'লে ক'লৈ যে মোৰ এক্সিডেণ্ট হৈছে মা, বা কোনোবাই ধৰি কিনে মাৰিছে, বা কোনোবাই কিবা কৰিছে, এতিয়া কোৱা মাতা কোনো মানুহেই নাই, একো সাক্ষী প্ৰমাণ নাই। সেইটো কাৰণে মই যিমানখিনি পাইছোঁ চবুত চব ৰাইজকে দিছোঁ, গম পাইছে, এতিয়া ৰাইজে বিচাৰ কৰক কেনেকুৱা। ইয়াৰে সৈতে সময় হ'ল বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।